কৰিছিল প্ৰতিবাদ আৰু এই বাতৰি নিউজ 18ত সবিস্তাৰে সম্প্ৰচাৰ কৰাৰ পিছতে স্বাস্থ্যমন্ত্ৰীয়ে দিলে আহাৰ ইংগিত অৱশ্যে সকলো সিদ্ধান্ত মুখ্যমন্ত্ৰীয়ে গ্ৰহণ কৰিব বুলি জনালে স্বাস্থ্যমন্ত্ৰী গৰাকীয়ে সিনেমা হলো হয়তো অতি সোনকালে খোলাৰ চিন্তা কৰিব তাৰ লগত কিছু কথা জড়িত আছে ধৰক আজি 8টা বজাতে বন্ধ সিনেমা হলটো খোলাৰ লগে লগে কার্ফিউ অলপ দেরি হওয়া সময়তলে আহিব লাগিব এনেকুৱা ধৰণৰ আছিল আৰু আছে কথা যে তেওঁলোকেতো নিজেও চেক কৰি খাব নোৱাৰিব কোনোবাই মানে হেৰি কয় ভেকচিন লৈ আহিছে নে নলৈ আহিছে গোটেই প্ৰচিডিউৰটো এটা অসুবিধা আছে গতিকে আমি অকণমান বেছি সংখ্যক মানুহক ভেকচিন দি ল'বলৈ বিচাৰিছোঁ সেইকাৰণে অকণমান পিছুৱাইছে গতিকে ইয়াৰ পিছত নাই আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে ভাবিছে যে ছেপ্টেম্বৰ মাহটোত কিমানখিনি আমাৰ হ্ৰাস হয় সেইটো চাই অক্টোবৰ মাহত হয়তো বাকী কথাখিনি আহিব আইন আৰু ক্ৰিকেট জগতুকা কৰি আকস্মিক মৃত্যু প্ৰখ্যাত অধিবক্তা নিলয় দত্তৰ বিবাহ বাৰ্ষিকীতে জীৱনৰ পৰা বিদায় ললে নিলয় দত্তই প্ৰখ্যাত অধিবক্তাগৰাকীৰ মৃত্যুত এতিয়া শোকাহত হৈ পৰিছে ৰাজ্যবাসী ৪৪ বছৰ ভৰি দিয়া বৈবাহিক জীৱন উদযাপন কৰিবলৈ পত্নীৰ সৈতে গুৱাহাটীৰ পৰা কৰ্ণাটকলৈ উৰা মাৰিছিল জ্যেষ্ঠ অধিবক্তা নিলয় দত্ত কৰ্ণাটকৰ মনোমোহা পৰিৱেশত উদযাপন কৰিছিল বিবাহ বাৰ্ষিকী টুইটাৰত লিখিছিল ৫২ বছৰ প্ৰেম আৰু ৪৪ বছৰ বৈবাহিক জীৱন ৰোমন্থন এই বৰ্ণিল প্ৰেম আৰু বিবাহৰ যাত্ৰা অন্ত পৰিল মাজনিশাই ১৯ ছেপ্টেম্বৰৰ পিছনিশা ২:৩০ হৃদযন্ত্ৰক্ৰিয়া বন্ধ হৈ মৃত্যু হয় জ্যেষ্ঠ অধিবক্তা বিশিষ্ট চিন্তাবিদ আৰু ক্ৰীড়া সংগঠক নিলয় দত্তৰ কিছুদিনৰ পূৰ্বে কৰোনা ভাইৰাছৰ বিৰুদ্ধে সফলতাৰে যুঁজ দিয়া দত্তই এবাৰ হাৰ মানিলে নিয়তিৰ সন্মুখত পুৱাই এই আকস্মিক বাতৰি লাভ কৰি শোকৰ ছাঁ বিৰাজ কৰিছে সমগ্ৰ ৰাজ্যত নীলদা অতি তীক্ষ্ণ মেধা সম্পন্ন এজন ব্যক্তি আছিল এটা ডাঙৰ আমাৰ ইয়াত ক্ষতি হ'ল আইন জগতৰ কাৰণে হওক সামাজিক জীৱন জগতৰ কাৰণে হওক বুদ্ধিজীৱী জগতৰ কাৰণে হওক বা ক্ৰীড়া জগতৰ কাৰণে হওক নীলদাৰ মৃত্যুই কিন্তু এটা অপূৰ্ণীয় ক্ষতি এই ক্ষতি কিন্তু যে কেতিয়াবা পূৰণ হ'ব এই কথাটো আমি ভাবিবই নোৱাৰোঁ আদালত কক্ষৰ পৰা খেলপথাৰলৈ ৰাজ্যৰ মৌলিক সমস্যাসমূহৰ পৰা বৌদ্ধিক ক্ষেত্ৰখনলৈ সকলোতে প্ৰখৰ জ্ঞানৰ পৰিচয় দিয়া দত্তই জীৱন পৰাক্ৰমত পালন কৰিছিল বহুকেইটা ভূমিকা ৬ নং দফা কমিটিৰ আছিল তেওঁ অন্যতম সদস্য অৰুণাচল প্ৰদেশৰ মহা অধিবক্তাৰ দায়িত্বত আছিল দত্ত ক্ৰিকেট খেলৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ আম্পায়াৰ আছিল প্ৰয়াত দত্ত ৯০ৰ দশকত একাধিক এদিনীয়া আন্তঃৰাষ্ট্ৰীয় খেলৰ আম্পায়াৰিং কৰিছিল আই পি এলৰ দুৰ্নীতি তদন্ত কৰিবলৈ গঠন হোৱা তিনিজনীয়া মুগদল কমিটিৰ নিলয় দত্ত আছিল এজন অন্যতম সদস্য নিলয় দত্তৰ মৃত্যুৱে সমাপ্তি ঘটালে এক বৰ্ণাঢ্য পৰিক্ৰমাৰ আইনমন্ত্ৰী কিৰেণ ৰিজিজুৰ পৰা কংগ্ৰেছ নেতা ৰাহুল গান্ধী অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে টুইটাৰ প্ৰেৰণ কৰিছে শোকবাৰ্তা এক কথাত ক'বলৈ গ'লে তেওঁ এটা হি ৱাজ এন আউটষ্টেণ্ডিং লয়াৰ মই মানে কি বুলি বুজাম তেওঁ মানে একদম মানে ক্ৰিটিকেল এটা পইণ্ট এটা ইমান সুন্দৰকৈ বুজাই দিব পৰা কেপাচিটি আছিলে তেওঁ এজন ব্যতিক্ৰমী ব্যক্তি আছিল নীলয় দত্ত ডাঙৰীয়া অকল অসমৰে নহয় সমগ্ৰ ভাৰতবৰ্ষৰে এজন গুৰুত্বপূৰ্ণ আইনবিদ আছিল মই এই মুহূৰ্তত নীলয় দত্ত ডাঙৰীয়াৰ মৃত্যুত গভীৰভাৱে শোক প্ৰকাশ কৰিছোঁ দিল্লীৰ ঐতিহ্যমণ্ডিত ছেইণ্ট ষ্টেফেন্স কলেজৰ পৰা উচ্চ শিক্ষা গ্ৰহণ কৰা নীলয় দত্ত এসময়ত উগ্ৰ বামপন্থী আন্দোলনত জড়িত হৈ জেল খাটিছিল মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল ৬৮ বছৰ ইহ সংসাৰত তেওঁ পত্নী পুত্ৰ আৰু কন্যাক এৰি থৈ গৈছে নিউজ ডেস্ক রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট ৰাজ্যৰ উপ পৰিদৰ্শকসকলৰ ৰদ বদলৰ শেহতীয়া নিৰ্দেশনাক লৈ এতিয়া সৃষ্টি হৈছে ব্যাপক চাঞ্চল্যৰ কাৰণ এই তালিকা অনুসৰি আন আন উপ পৰিদৰ্শকসকলৰ লগতে ৰদ বদল কৰা হ'ল দুগৰাকীকৈ প্ৰয়াত আৰক্ষী উপ পৰিদৰ্শককো ৰাজ্যৰ গৃহ বিভাগৰ নাভুদ নাছৰুদ কান্দ প্ৰয়াত আৰক্ষী বিষয়াকো দিলে ৰদ বদলৰ নিৰ্দেশ অসম আৰক্ষীৰ উপ পৰিদৰ্শকৰ এখন শেহতীয়া ৰদ বদলৰ তালিকাক লৈ সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্য
এতিয়াৰ পৰা ৰাজ্যৰ থানা থানে কৰ্তব্য পালন কৰিব আৰক্ষী বিষয়াৰ আত্মাই। হয়, আপুনি ঠিকেই শুনিছে, ৰাজ্য চৰকাৰ গৃহ বিভাগৰ অন্তৰ্গত আৰক্ষী সঞ্চালক প্ৰধানৰ কাৰ্যালয়ৰ এখন তালিকা এতিয়া চৌদিশে সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ। 14 ছেপ্টেম্বৰত প্ৰকাশিত এক নিৰ্দেশনা অনুসৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ 876গৰাকী আৰক্ষী উপ পৰিদৰ্শকক কৰা হৈছিল ৰদ বদল। কিন্তু তালিকাত নাম সন্নিৱিষ্ট হ'ল দুগৰাকীকৈ প্ৰয়াত আৰক্ষী উপ পৰিদৰ্শকৰ নাম। এই তালিকাখনৰ 342 নম্বৰত থকা বীণা ভুজিলক কাহিলিপাৰা বিশেষ শাখাৰ পৰা বিশ্বনাথলৈ তথা 395 নম্বৰত থকা নিভা ফুকনক কাহিলিপাৰা বিশেষ শাখাৰ পৰাই শোণিতপুৰলৈ বদলি কৰা হৈছে। আশ্চৰ্যজনক কথাটো হ'ল যে অসম আৰক্ষীৰ দুয়োগৰাকী উপ পৰিদৰ্শকৰ ভিতৰত বীণা ভুজেলৰ প্ৰায় ছমাহ পূৰ্বে মৃত্যু হোৱাৰ বিপৰীতে নিভা ফুকনৰ মৃত্যু হৈছিল 2020 বৰ্ষৰ এপ্ৰিল মাহত। উল্লেখ্য যে অসম আৰক্ষীৰ শেহতীয়াকৈ প্ৰকাশিত ৰদ বদলৰ তালিকাত এই দুয়োগৰাকী প্ৰয়াত উপ পৰিদৰ্শকৰ নাম অন্তৰ্ভুক্তিক লৈ উদ্ৰেক হৈছে বিভিন্ন প্ৰশ্নৰ। ৰাজ্যৰ গৃহ বিভাগ আৰক্ষী সঞ্চালক প্ৰধানৰ কাৰ্যালয়ৰ হাতত নাই নেকি প্ৰয়াত আৰক্ষী বিষয়াসকলৰ মৃত্যুৰ তথ্য? বহুতৰ মনৰ প্ৰশ্ন, এনেকৈ স্বয়ং উপ পৰিদৰ্শকৰ তথ্য নথকাকৈ চলি গৈছে নেকি DGP কাৰ্যালয়? মালিগাঁৱৰ পৰা ৰাকিবুৰ ৰহমান, News18 অসম নৰ্থ ইষ্ট। ইফালে মুখ্যমন্ত্ৰীৰ কঠোৰ সকিয়নিৰ পিছতো ৰাজ্যত এতিয়া অব্যাহত আছে দালাল ৰাজ। এবাৰ গোলাঘাটত এটা পৰিয়ালৰ নোহোৱা হ'ল 100 বিঘা মাটি, কিন্তু কেনেকৈ চাওঁ আহক। অব্যাহত মণ্ডল অফিচৰ দালাল ৰাজ। মণ্ডল অফিচত ধনৰ বিনিময়ত সকলো সম্ভৱ। এটা পৰিয়ালৰ হেৰাল 100 বিঘা মাটি। গোলাঘাটত উত্তপ্ত পৰিস্থিতি। মণ্ডল অফিচৰ পৰা দালাল ৰাজ আঁতৰোৱাৰ হুংকাৰ দিছে মুখ্যমন্ত্ৰীয়ে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই ঘোষণাৰ পাছতে ৰাজ্যৰ মণ্ডল অফিচত তোলপাৰ লাগিছে। নিতৌ ওলাইছে ইটোৰ পিছত সিটো কেলেংকাৰী। এইবাৰ গোলাঘাটৰ এটা পৰিয়ালৰ 100 বিঘা মাটি নোহোৱা হ'ল মণ্ডল অফিচৰ ফাইলৰ পৰা। চাকৰি সূত্ৰে ৰাজ্যৰ বাহিৰত থকা পৰিয়ালটোৱে মণ্ডল অফিচৰ এনে কাৰ্যত হৈ পৰে শতবাহ। চাকৰি সূত্ৰে আমাৰ সকলো পৰিয়াল বৰ্তমান বাহিৰত বসবাস কৰি আছে। আমি ইয়ালৈ আহিবলৈ সময় নাপাওঁ বা আহিবলৈ সুবিধাও নাপাওঁ। এই মাটিখিনি আমাৰ দেউতাহঁতে খুৰাহঁতে আখতাৰ আহমেদ নামৰ এজন ব্যক্তিক চোৱা চিতাৰ বাবে দিছিল। আমি তেওঁৰ ওপৰত বিশ্বাস কৰিছিলোঁ আৰু খাজানা ইত্যাদি কিবা কিবি যিমান কিবি আছিলে তাত খেৰ আছিলে, তেতিয়া খেৰ কটা কিবা কিবি এইবিলাক তেওঁৰ কৰিছিলে, চোৱা চিতা কৰিছিলে। আমি বিশ্বাসত তেওঁক এই কামটো কৰিবলৈ দিছিলোঁ। যেতিয়া আমি আমাৰ দেউতাৰ ঠাইত মোৰ নামটো নামজাৰি কৰিবলৈ আহোঁ, আমি আহি দেখোঁ যে আমাৰ নামত মাটিয়েই নাই। গোলাঘাট ৰাজচক্ৰ বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত দক্ষিণ হেঙেৰাৰ টকী হাজৰিকা নামৰ ব্যক্তিজনৰ 100 বিঘা মাটি বেলেগৰ নামত নামজাৰি হোৱা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। টকী হাজৰিকাৰ নাতি তফিকুৰ ৰহমান হাজৰিকাই শেহতীয়াকৈ মণ্ডল অফিচলৈ আহিহে জানিব পাৰে এই আশ্চৰ্যজনক ঘটনাটো। গোলাঘাট চক্ৰ বিষয়া কাৰ্যালয়ত মণ্ডলৰ সৈতে তৰ্ক বিতৰ্কত লিপ্ত হয় পৰিয়ালটোৰ সদস্য। চালোঁ আখতাৰ আহমেদৰ পত্নীৰ নামত বৰ্তমান মাটিখিনি আছে, আমি বেচা নাই, দান দিয়া নাই, তাতে দান সূত্ৰে বুলি লিখা, দান আৰু দি দিয়া সূত্ৰে বুলি লিখা আছে। কিন্তু আমি হতভম্ব হৈ গ'লো, আমি কেতিয়া দান দিলোঁ আৰু তেওঁলোক আমাৰ কোন, তেওঁলোকে কিয় দান দিব? তাতে বোলো আমি দানটো দিয়া নাই, আমাৰ কোনো স্বাক্ষৰ নাই, কোনো দান দিলে হেৰি কিবা এটা থাকিব লাগিব। গোহাঁই বুলি এজন লাভ মণ্ডল নে মণ্ডল তেখেতৰ চাকৰ আছে বুলি কৈছে, আৰু তোমাৰ লক্ষ্মী দত্ত বুলি আছে এজন তেওঁৰ চাকৰ আছে বুলি আমি তাত দেখা পাইছোঁ। জনৈক আখতাৰ আহমেদক এই মাটিখিনি চোৱা চিতা কৰিবৰ বাবে মৌখিকভাৱে পৰিয়ালটোৱে চমজাই দিছিল। পৰিয়ালটোৰ অজ্ঞাতে আখতাৰ আহমেদৰ পত্নীৰ নামত মাটিখিনি নামজাৰি কৰা বুলি জানিব পাৰে তফিকুৰ ৰহমান হাজৰিকাই। তেওঁলোকে দানসূত্ৰে প্ৰদান কৰা বুলি মণ্ডল অফিচত তথ্য লাভ কৰাৰ পাছত আশ্চৰ্য প্ৰকাশ কৰে পৰিয়ালটোৱে। সাধু চক্ৰৰ ইয়াত জড়িত হৈ আছে আমি বুজি পাইছোঁ, কাৰণ আমি সহায় আৰু সহযোগ পোৱা নাই। বৰ্তমান চাৰ্কল অফিচাৰ যিজন বিষয়া আছে তেওঁ মানে খুব সৎ বিষয়াৰ নিচিনা লাগিছে। তেখেতে খুব ইণ্টাৰেষ্ট দিছে আৰু তেওঁ আমাক ডকুমেণ্টছ বিচাৰিছে, আমি তেওঁক ডকুমেণ্টছবিলাক দিছোঁ। তেওঁ আমি মানে নিৰুপায় হৈ পৰিছোঁ, আমাৰ পৈতৃক সম্পত্তি, এইটো পূৰ্বপুৰুষৰ সম্পত্তি, আমি সেইখিনি উদ্ধাৰৰ কাৰণে আহিছোঁ।
নিজৰ ম্যাদী পট্টাৰ মাটি বেলেগৰ নামত নামজাৰি হোৱাত এতিয়া মাটি বিচাৰি হাহাকাৰ কৰিছে পৰিয়ালটোৱে। কিন্তু এনে জালিয়াতিৰ সঠিক তদন্ত হ'বনে? গোলাঘাটৰ পৰা ইউনুছ আলীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। উপ নির্বাচনের প্রাক্ষণত তুঙ্গত উঠিছে এতিয়া রাজনৈতিক নেতার কথার কটাকুটি। বিজেপি ক্ষমতার পিছত দৌড়া বলে তীব্র কটাক্ষ সাংসদ গৌরব গগৈর, প্রধানমন্ত্রী নরেন্দ্র মোদীর জন্মদিনক লৈও ক্ষুরধার সমালোচনা কংগ্রেসী সাংসদগুলির। ক্ষমতার পিছত দৌড়িছে বিজেপি, একমাত্র ক্ষমতার বাবে থাওড়া, মাজুলী, মরিয়নি, ভবানীপুরের উপনির্বাচন বিরোধীক দুর্বল করার ষড়যন্ত্র বিজেপি। কলিয়াবৰত বিজেপিৰ বিৰুদ্ধে সৰব সাংসদ গৌৰৱ গগৈ, ক্ষমতালোভীৰ ৰাজনীতিৰ বাবে ৰাজ্যত অনুষ্ঠিত হ'ব উপনিৰ্বাচন। বিশেষকৈ মাজুলীকে ধৰি আন তিনিটা সমষ্টিৰ উপনিৰ্বাচন ক্ষমতালোভীৰ ৰাজনীতিৰ ফল বুলি ক'লে সাংসদগৰাকীয়ে। ক্ষমতা আৰু বাহুবলেৰে বিৰোধীক দুৰ্বল কৰাৰ অভিযোগ বিজেপিৰ বিৰুদ্ধে, এই অভিযোগ উত্থাপন কৰিছে সাংসদ গৌৰৱ গগৈ। আজি বৰ্তমান চৰকাৰ আজি টকাৰ বহুবলি দেখাই আজি প্ৰলোভনৰ ৰাজনীতি কৰি বিৰোধী শক্তিসকলক দুৰ্বল কৰিবলৈ যে চেষ্টা চলাইছে, যাৰ ফলত আজি উপনিৰ্বাচন হৈছে, এই ধৰণৰ কু ৰাজনৈতিক মই সমৰ্থন নকৰোঁ। মই ভাবোঁ আজি তাৰিখত বৰ্তমান চৰকাৰ আৰু বৰ্তমানৰ চৰকাৰৰ নেতৃত্ব গুৰুত্ব দিব লাগে যে তেওঁলোকে নিৰ্বাচনৰ সময় যিখিনি কথা ক'লে এটা পিছত এটা সেইখিনি কথা ৰূপায়ণ কৰিব লাগে, কিন্তু নিৰ্বাচনী প্ৰতিশ্ৰুতিৰ ওপৰত গুৰুত্ব নিদি আজি বিৰোধীসকলক কেনেকৈ দুৰ্বল কৰিব পাৰে তাৰ বাবে তেওঁলোকে ৰণকৌশল চলাইছে। প্ৰধানমন্ত্ৰীৰ বিশ দিনীয়া জন্মদিৱসৰ বিৰুদ্ধেও সৰব হ'ল সাংসদ গৌৰৱ গগৈ। আজি দুরবস্থার সময়ত প্রধানমন্ত্রীর বিশ দিনিয়া জন্মদিন আরো দুর্ভাগ্যজনক বলে মন্তব্য করলে সাংসদগুলো। বিজেপি সরকার ব্যক্তিগত ছবি লৈ ইমান তেওঁলোকে চিন্তিত যে বিশ দিনিয়া কার্যসূচী লৈছে। আজি মই ভাবো যে আজি মানুহে অর্থনৈতিক দুর্বলতার বাবে নিজৰ ঘৰত জন্মদিন হলে নিজৰ লৰা ছোৱালীৰ কাৰণে এটা কেক কিনিবলৈ সামর্থ্য নাই, আৰু বৰ্তমান চৰকাৰে বিশ দিনীয়া কাৰ্যসূচী লৈছে, সঁচাকৈ লজ্জাজনক কথা। তাৎপৰ্যপূৰ্ণভাৱে যদিও মহাজোঁট বৰ্তমান সময়ত নাই, সমাগত নিৰ্বাচনত কংগ্ৰেছে ভাল ফল দেখুৱাব বুলিও আশাবাদী সাংসদগৰাকী। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ। টিকাকৰণক লৈ এতিয়া নেটৱৰ্ক 18ৰ অভিযান অব্যাহত আছে। কেইবাখনো জিলাত সঞ্জীৱনীৰ বাহন উপস্থিত হৈছে। অন্ধ্ৰপ্ৰদেশৰ গুণ্টুৰ জিলাত 120খন গাঁৱক সামৰি সজাগতা সৃষ্টি কৰিছে সঞ্জীৱনী বাহনে। প্ৰতিটো কেন্দ্ৰতে সজাগতা বাৰ্তা, এবাৰ কম ইয়াৰ কথা চাওঁ আহক আমাৰ এই বিশেষ ৰিপৰ্ট। কেৱল মাত্ৰ গৰ্ভৱতী মহিলা আৰু সদ্য মাতৃৰ টীকাকৰণ চলোৱা হৈছে। যশোদা দেৱীয়ে এই মহিলাসকলক বুজাইছে টীকা কিয় লগাব লাগে। যশোদা দেৱীয়ে একেবাৰে সহজ ভাষাত তেওঁলোকক বুজাবলৈ চেষ্টা কৰিছে টীকা কিমান সুৰক্ষিত। యశోదా మేడం గారు కరోనా వ్యాక్సిన్ గురించి వివరించడం వల్ల మేడం గారు మమ్మల్ని మోటివేషన్ చేయడం వల్ల రెండు వ్యాక్సిన్లు వేయించుకున్నాము, అంతా బాగుంది, ధన్యవాదాలు. యశోదాదేవి ఆంధ్రప్రదేశర్ జ్యేష్ఠ ఫ్రంట్లైన్ స్వాస్థ్యకర్మి, 57 బసర్ బయసియా యశోదా మల్టీపర్పస్ ఫిమేల్ సూపర్వైజర్ హిసాపే కర్మరత আৰু লগতে বহু এ এন এম টিমৰ নেতৃত্বও লৈছে। এই মহিলাসকলক এ এন এম বুলিও জনা যায়। এই মহিলাসকলে ৰাইজৰ মাজলৈ গৈ কেৱল কোভিড-19 বুলিয়ে নহয় অন্যান্য ৰোগৰ টীকাকৰণো কৰাই আহিছে। মহামাৰীৰ এই সময়ছোৱাত যশোদা সকলোৰে বাবে এক উদাহৰণ। এই কৰোনা వచ్చినప్పుడు అవేర్నెస్ చేస్తూ ఉండగా నేను కోవిడ్ పాజిటివ్ అయ్యాను. ఈ కోవిడ్ పాజిటివ్ అయిన దగ్గర అయిపోయిన క్వారంటైన్ అయిపోయిన తర్వాత నేను మరలా డ్యూటీలోకి జాయిన్ అయ్యి వెంటనే నా టీం మెంబర్స్ అందరినీ తీసుకొని వ్యాక్సినేషన్ గురించి
శానిటైజర్ గురించి మాస్కుల గురించి আৰু অধিক সেৱা কৰাটোৱে অন্যসকলৰ পৰা পৃথক প্ৰমাণিত কৰিছে। যশোদাই ফল পাচলি আদি যিসমূহ জৰুৰীকালীন সামগ্ৰী আছে এইসমূহো লোকসকলৰ মাজত বিলাই গৈছিল আৰু এইসমূহৰ সকলো খৰচ নিজে বহন কৰিছিল যশোদাই। কৰোনা পেচেণ্টলৈকে লেপ্ৰেচি টিবি কেছলৈকে প্ৰেগনেণ্ট মাদাৰ্ছকে না চেলাৰি নুণ্ডি 20% వాళ్ళకి ఇస్తున్నాను న్యూట్రిషన్ డైట్ రూపేణ। আজি যশোদাই 40 জনতকৈ অধিক লোকৰ মাজত খাদ্য বিতৰণ কৰে আৰু নিজৰ দৰমহাৰ পৰা 20,000 টকা কেৱল অন্য লোকৰ বাবে খৰচ কৰে। নেটৱৰ্ক 18 ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।